नमस्कार रंगाली बिहुर उलग जनाय प्राइम टाइम 18 ले स्वागतम जनाइसु स्टुडियोत म पापुरी किन्तु प्रथमते एटा खबर कोरोनाक लय भयबह होय परिसे दिल्ली मुंबई आरो उत्तर प्रदेशर कोरोनार परिस्थिति दिल्ली घोषणा होल सप्ताहान्तिक लकडाउन बन्ध करा होल शपिंग मल प्रेक्षा गृह जिम आरो पार्लर उत्तर प्रदेश जारी करा होइसे नयख हाइन्ध्यन विगत 24 घण्टात अहोमत मृत्यु काकुआली लले 3 जन कोरोना आक्रांत लोके देखत एतिया अतिमारी रूपत कोरोनार संक्रमण दिल्ली 24 घंटा 17,282 जन लोक आक्रांत देशर राजधानी दिल्ली सप्ताहान्तिक कार्फ्यू घोषणा होटल रेस्तराटो खुआ बंध करा होल दिल्ली होम डिलीवरी दिब पारिबो होटल रेस्तरा इफाले प्रेक्षागृह शपिंग मल जिम पार्लर सकलो बंध घोषणा करा हुइसे अवश्य सीमित संख्यक दर्शकरे चलाब पारिबो सिनेमा हल विगत 24 घंटा दिल्ली मृत्यु हुइसे शताधिक लोकर অধিক আক্রান্ত হৈছে শিশু কিশোৰ ইফালে উত্তৰ প্ৰদেশত 15 মেলৈকে বন্ধ ঘোষণা কৰা হৈছে শিক্ষানুষ্ঠান উত্তৰ প্ৰদেশত নিশা 8 বজাৰ পৰা পুৱা 7 বজালৈ নৈশ সান্ধ্যায়ন ঘোষণা কৰা হৈছে পঞ্জাৱ হাৰিয়ানা মধ্যপ্ৰদেশ আন্দামানতো একেই জটিল পৰিস্থিতি সমানেই কৰোনাৰ কৰাল গ্ৰাহত পৰিছে অসমো 24 ঘণ্টাতেই অসমত কৰোনাত আক্রান্ত হৈছে 385 জন ইফালে বুধবাৰৰ দিনটোত অসমত কৰোনাত আক্রান্ত হৈ মৃত্যু হৈছে 3 জনৰ মৃত্যু হোৱা লোককেইজন ডিব্ৰুগড় হোজাই আৰু কামৰূপ মেট্ৰৰ ইফালে আক্রান্ত হোৱা লোকসকলৰ ভিতৰত 201 জন কামৰূপ মেট্ৰৰ কামৰূপৰ 33 জন কাছাৰৰ 22 জন আৰু ডিব্ৰুগড়ৰ 19 জন সম্প্ৰতি ৰাজ্যত চিকিৎসাধীন হৈ আছে 3200 জন লোক কিন্তু ইয়াৰ পাছতো কথা গাত লগা নাই বহুতৰে কোভিড প্ৰটোকল সমূহক জলাঞ্জলি দিয়া বহুতেই এতিয়া পিন্ধিবলৈ এৰি দিছে মাস্ক ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু এই মুহূৰ্তত আন এক খবৰৰ মাজলৈ গৈছোঁ ৰঙালী বিহুক লৈ শদিয়াৰ পৰা ধুবুৰীলৈ ৰাইজৰ অন্তহীন উৎসাহ পৰম্পৰা ৰীতি নীতিৰে প্ৰতিজন অসমীয়াই উদযাপন কৰিছে বাপুতি হাঁহোন ৰঙালী বিহু নৃত্য গীতেৰে উদ্ভাসিত হৈ উঠিছে চৌপাশ পহিলা বহাগত মন্দিৰে মন্দিৰে ভিৰ কৰিলে ভক্ত প্ৰাণ ৰাইজে আজি পহিলা বহাগ অসমীয়াৰ প্ৰাণৰো আপোন মানুহ বিহু করোনার ভয়াবহতায়ও ম্লান করিব পৰা নাই বিহুর উন্মাদনা মানুহ বিহুর পুয়াই জ্যেষ্ঠজনের আশীর্বাদ ললে কনিষ্ঠজনে আপন জনক যাচিলে বিহুয়ান লগে ভাগে জলপান খাই বিহু মারিলে ডেকা গাভরুয়ে হুঁচুরে মুখর হল দিচাঙর পার হুঁচুরের পাছত জেং বিহুত মতলিয়া হল শিবসাগরিয়া গাভরু নপুরুষক কৃষি কর্মরে সংপৃক্ত বিহুক চিনাকি করাই দিবলৈ বেতবাড়ির রাইজর বিশেষ আয়োজন নাঙল কোর করোনার লগতে জাকৈ খালৈ পল চেপা আদি লৈ বিহু জুৰিলে জিয়রি বোৱাৰীয়ে হুঁচৰি গুৱাই হুঁচৰি গাইছে একাংশই লৈছে বোকা বিহুৰ আমিজ লক্ষিমপুৰৰ মেৰবিলৰ মাজগাঁৱত গৃহস্থৰ চোতালৰ পৰা নৈ পাৰলৈকে কেৱল বিহুৰ উৎসাহ বছৰৰ 365 দিনেই বোকাৰ লগত লেটি লৈ থকা তিয়কৰ চহা ৰাইজেও পালন কৰিলে বোকা বিহু মাজুলীতো দেখা গ'ল পৰম্পৰা ৰক্ষা কৰি অনুষ্ঠিত কৰা বোকা বিহুৰ অনন্য পৰিৱেশ মানুহ বিহুৰ দিনাৰ পৰাই আৰম্ভ হ'ল গৃহস্থৰ চোতালত হুঁচৰি গোৱা পৰ্ব এই দৃশ্য খুমটাই হুঁচৰিৰ লগতে জাউৰিয়ে জাউৰিয়ে বিহুনাম গাই ৰাইজে আশীৰ্বাদ দিলে গৃহস্থ মানুহ বিহুৰ দিনা বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰাত ভাগ ল'লে মঙলদৈ ৰাইজে কি উজনি কি নামনি সকলোতে বিহুৰ পাৰ ভঙা উচাহ ৰঙিয়াৰ শিৱ মন্দিৰৰ বাকৰিত বিহু বলিয়া জীয়ৰী বোৱাৰীয়ে হেঁপাহ পলুৱাই মাৰিলে জেং বিহু পহিলা বহাগ অসমীয়াৰ প্ৰাণৰ বহাগ কৰোনা মহামাৰীয়েও ক্লান্ত কৰিব পৰা নাই চেনেহৰ বহাগ বিহুটি
বছরেকর বিহুতীত মনৰ আনন্দত বিহু গাই করোনাৰ পৰা পৰিত্ৰাণ বিচাৰি নেদেখা জনৰ ওচৰত প্ৰাৰ্থনা জনালে প্ৰতিজন অসমীয়াই। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী নোহাই ভাল, বরপেটা সত্র বর্ষ ফলত ওলা আলি চাঞ্চল্যকর গণনা, রাজ্য পুনের বিজেপি মিত্রজোটে গঠন করব সরকার, সর্বানন্দ সোণালে হব পুনের মুখ্যমন্ত্রী। ঐতিহাসিক বরপেটা সত্রর বর্ষফল গণনা, পরম্পরা রক্ষা করে পহিলা বহাগত বর্ষফল গণনা, অতীতৰ পৰম্পৰা ৰক্ষা কৰি পহিলা বহাগৰ দিনটোত ঐতিহাসিক বৰপেটা সত্ৰত গণনা হল বৰ্ষফল। পৰম্পৰা ৰক্ষা কৰি বৰ্ষফল গণনা কৰিলে বৰপেটা সত্ৰৰ দৈবজ্ঞ দলৈ ত্ৰিদীপ শৰ্মাই। দৈবজ্ঞ গৰাকীয়ে কৰা বৰ্ষফল গণনা অনুসৰি অসম প্ৰদেশৰ ৰাখি কৰ্কট। বৰপেটা সত্ৰৰ বৰ্ষফল অনুসৰি ৰাজ্যত পুনৰ হব বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰ। সৰ্বানন্দ সোণোৱালে পুনৰ হব ৰাজ্যৰ মুখ্যমন্ত্ৰী। বৰপেটা সত্ৰৰ দৈবজ্ঞৰ গণনা অনুসৰি ৰাজশাসনৰ অধিপতি গ্ৰহ মংগলে মন্ত্ৰিত্বৰ ভাৰ লোৱাত ৰাজ্যৰ বিজেপি মিত্ৰজোঁটে চৰকাৰ গঠন কৰিব। আনহাতে জন্মফল গণনা অনুসৰি সৰ্বানন্দ সোণোৱালে পুনৰ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হ'ব। বীৰস্পতি চন্দ্ৰ দশা চলি আছে বৰ্তমানো সৰ্বানন্দ সোণোৱালৰ, আৰু লগতে তোমাৰ মংগল মন্ত্ৰিত্ব ভাৰ হোৱাৰ কাৰণে এইবাৰ বিজেপি চৰকাৰে আসন গ্ৰহণ কৰিব। দৈবজ্ঞগৰাকীয়ে কৰা বৰ্ষফল গণনা অনুসৰি আগন্তুক বছৰটোত ৰাজ্যখনৰ বাবে মুঠে অনুকূল নহয়। সংক্ৰান্তি সময়ত কালসৰ্প যোগ আৰু শনিৰ পূৰ্ণ দৃষ্টি পৰিছে। শনি, ৰজা আৰু মঙল মন্ত্ৰী হোৱাৰ লগতে সপ্তম স্থানত শনিয়ে অৱস্থান কৰাত ৰাজ্যত বছৰটোত আন্দোলন, দুৰ্ঘটনা, হত্যা, অপহৰণ, সন্ত্ৰাসবাদমূলক কাৰ্য বৃদ্ধি পাব। ৰজা হৈছে এইবাৰ শনি, সপ্তম স্থানৰ পৰা ডাইৰেক্ট পূৰ্ণ দৃষ্টি হৈছে অসম দেশলৈ। গতিকে দেশৰ সবচে ভিতৰত ক্ষতিকাৰক হ'ব এই বছৰে, কাৰণ যদিও সৰ্বানন্দ সোণোৱালে এইবাৰ বিজয় হ'ব, তথাপিও ৰাজ্যৰ পক্ষত নানা পক্ষত অশান্তি সৃষ্টি হ'ব পাৰে, হাই কাজিয়া, সন্ত্ৰাসবাদ ইত্যাদি, তাৰ ফলত তোমাৰ আৰক্ষী বাহিনী বা প্ৰতিৰক্ষা বাহিনীৰে দেশ ৰাজ্য চলাব পাৰে। বৰ্ষফল গণনা অনুসৰি প্ৰাকৃতিক দুৰ্যোগে অসমৰ অঞ্চলভেদে ব্যাপক ক্ষতি সাধন কৰিব। বৰ্ষফল গণনা মতে এইবেলি শুক্ৰ জলাধিপতি আৰু চন্দ্ৰ শস্যাধিপতি হোৱাত খৰাং বতৰৰ লগতে বানপানীৰ প্ৰভাৱত ৰাজ্যখনৰ শস্য আদিৰ প্ৰভূত ক্ষতি সাধন হ'ব। ৰাজ্যত ৰাজনৈতিক অৰ্থনৈতিক সমস্যাৰ লগতে খাদ্য সংকটে দেখা দিব পাৰে। আনহাতে কালসৰ্প যোগ আৰু শনিৰ পূৰ্ণ দৃষ্টিৰ বাবে সকলো দলৰ ৰাজনৈতিক নেতাসকলে সাৱধান হোৱাটো মংগলজনক বুলি উল্লেখ কৰে। তাৰোপৰি ৰাজ্যশাসনৰ ক্ষেত্ৰত সেনা আৰক্ষীৰ কাৰ্যকলাপ বৃদ্ধিৰ যুগ আছে বুলি জানিবলৈ দিয়ে দলৈ ত্ৰিদীপ শৰ্মাই। ইপিনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী নোহোৱাতকৈ অধিক শুভ বুলি মন্তব্য কৰে দৈবজ্ঞগৰাকীয়ে। হিমন্ত মোৰ পক্ষৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী নোহোৱাটোৱে বেছি ভাল। ৰাজ্যৰ সকলো ৰাজনৈতিক নেতাৰ ভিতৰত সৰ্বানন্দ সোণোৱালৰ দখাই শ্ৰেষ্ঠ ফল লাভ কৰা বুলি মন্তব্য দলৈ ত্ৰিদীপ শৰ্মাৰ। আনহাতে এই বছৰটোত বিশ্বত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মান বৃদ্ধি পাব বুলি ভৱিষ্যতবাণী দৈবজ্ঞ ত্ৰিদীপ শৰ্মাৰ। বৰপেটাৰ পৰা নিৰঞ্জন দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। পহিলা বহাগৰ দিনা মাজুলীত অনুষ্ঠিত হল বোকা বিহু। মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰত 368 বছৰীয়া পৰম্পৰাৰে অনুষ্ঠিত হল বোকা বিহু। কণ কণ বৈষ্ণৱৰ পৰা আৰম্ভ কৰি যুৱ বৈষ্ণৱলৈকে সকলোৱে অংশ ললে এই বোকা বিহুত। সত্র সংস্কৃতির পীঠ স্থান মাজুলীতে উৎসাহর ঢল। ৩৬৮ বছরীয়া পরম্পরা রক্ষা করে বোকা খেল। পহিলা বহাগর পুয়াই আউনীআটি সত্রর চারি হাতীর ভকত বৈষ্ণবে আনন্দ ললে বোকা খেলর। বোকাত দুটুরি পুতুরি প্রতিজন ভকত বৈষ্ণব, ইজনে সিজনের গাত হানিলে শান্তির প্রতীক ভূমি।
কেবল সত্রই নহয় গাঁৱে গাঁৱে লৰাৰ পৰা বুঢ়ালৈ বোকাত লতুৰ পতৰি হল সকলো। জীয়ৰী বোৱাৰীৰ লগতে বৃদ্ধেও আনন্দ ললে বোকা খেলৰ। সত্ৰ প্ৰতিষ্ঠা দিনৰ পৰা 375 বছৰ ধৰি এই খেলটো খেলি থকা হৈছে আৰু এই বোকা খেলটো খেলা হয় আমাৰ ছালৰ বিভিন্ন ৰোগ, সেই ছালৰ বিভিন্ন ৰোগ নিৰাময়ৰ কাৰণে বোকা আৰু গোবৰ এইটো লেপনটো দিয়া হয় আৰু ইয়াৰ লগতে আমাৰ সত্ৰৰ বিভিন্ন বৈষ্ণৱবৃন্দৰ মাজত যিটো একতা ভাতৃত্ববোধ ইয়াৰ জৰিয়তে বৃদ্ধি পায়, সেইকাৰণে আমি এইটো খেলোঁ। মাজুলীৰ দৰে বৰপেটাৰ বিহু মূলত সত্ৰকেন্দ্ৰিক। ঢোল পেঁপা গগনাৰ পৰিৱৰ্তে সত্ৰীয়া ৰীতি নীতিৰে বৰপেটাবাসীয়ে পালন কৰিলে চেনেহৰ বহাগ বিহু। চতৰ সংক্ৰান্তিৰ পৰা 7 দিন জুৰি বৰপেটাবাসীয়ে পালন কৰে বহাগৰ দুমাহী। আজি পহিলা বহাগৰ দিনা বৰপেটা সত্ৰই উদযাপন কৰিছে বৰদুমাহী। পুৱা নাম প্ৰসংগৰ পিছত গায়ন বায়নে বজালে গুৰুঘাট। হৰিনামৰ অমিয়া সুৰৰ লগতে খোলৰ তালত ভকতি ৰসত বুৰগল বৰপেটা সত্ৰ চৌহদ। পহিলা বহাগৰ দিনটোত সত্ৰত আঠুলৈ গুৰু দুজনৰ আশীৰ্বাদ প্ৰাৰ্থনা কৰিলে ভক্তসকলে। জনবিশ্বাস অনুসৰি বছৰৰ প্ৰথমটো দিনত ঢেকীয়া খোৱা বৰনামঘৰত সেৱা কৰিলে পূৰণ হয় মনোকামনা। সেই বিশ্বাসতে চাকি বন্তি জ্বলাই নেদেখাজনৰ চৰণত আঁঠু ল'বলৈ যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত ভিৰ কৰিলে অগণন দৰ্শনাৰ্থীয়ে। উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰতো ভক্তৰ লানি নিচিগাহাৰী। কোভিড বিধি মানি দৌল গোবিন্দ মহাপ্ৰভুৰ শৰণাপন্ন হ'ল সকলো দৰ্শনাৰ্থী। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। লৈ নিৰ্বিকাৰ সৰ্বসাধাৰণ নিশা এপৰলৈকে বিহু মঞ্চত পৰিৱেশিত হৈছে জনপ্ৰিয় শিল্পীৰ গীত। চৰকাৰ দুমুখীয়া স্থিতিক লৈও চৰম বিভ্ৰান্তি। নিয়ম উলংঘাকাৰীৰ বিৰুদ্ধে গোচৰৰ হুংকাৰ মন্ত্ৰী হিমন্তৰ। নিশা 11 বজাত অনুষ্ঠান সামৰিব লগা খাৰঘুলি বিহু মঞ্চত 12:45 গীত পৰিৱেশন কৰি জুবিনৰ এই ঘোষণা। মই নিয়ম ভঙা মানুহ। সদায় নিয়ম ভঙাৰ প্ৰথম মানুহটো মই অসমত। নিয়ম ভঙা মানুহক সকিয়নি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। কিন্তু যিসকল এইটো আইনক বুঢ়াঙুলি দেখুৱাব কষ্ট চেষ্টা কৰে, অহা 3 বছৰলৈকে তেওঁলোকে কোৰ্ট কাছাৰীত ঘূৰি থাকিব লাগিব। কিন্তু কোনবোৰ বিহু সমিতিৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ দিলে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? লতাশিলত গৰু বিহুৰ দিনা আয়োজিত অনুষ্ঠানত উপৰি খাই পৰিছিল বহু ৰাজনীতি। জৰ্জ খেলপথাৰত আয়োজন কৰা ছাত্ৰ সন্থাৰ অনুষ্ঠানতো একেই দৃশ্য। দিনত এই দৃশ্য দেখি কৰোণাৰ শংকা দূৰতে বিদুৰ কৰি খাৰঘুলি মঞ্চত ভিৰ কৰিছিল বহুজনে। নিশা এপৰলৈকে বন্দাপৰ দিয়াৰ পাছত স্বভাৱসুলভ ভংগীমাৰে মঞ্চত উঠিল জুবিন। তেতিয়া সময় নিশা 10:50। গীত গোৱাৰ মাজতে স্বাস্থ্য বিভাগৰ SOPৰ কথা মনত পৰাত নিজকে নিয়ম ভঙা মানুহ আখ্যা দিলে জুবিনে। বেছি দেৰি নকৰোঁ কাৰণ সদায় নিয়ম ভঙাৰ প্ৰথম মানুহটো মই অসমত। আকৌ বদনামটো মই খাম। 11টা দিছিলে, 12টা বাজিলে, শেষ হওঁতে 12:30 বাজিব। এনিৱে অলপ চলপ মিলাব লাগিব চবেই। খাৰঘুলিত উপচি পৰা দৰ্শকক 15টা গীতেৰে আমেজ দিয়াৰ পাছত নিশা 12:45 অনুষ্ঠান সামৰিলে জুবিনে। তাৰ পাছতে এই ঘোষণা হওক সিদিনালৈকে হাজাৰ হাজাৰ লোকৰ সৈতে গাতে গা লগাই নিৰ্বাচনী প্ৰচাৰ চলোৱা স্বাস্থ্যমন্ত্ৰীৰ। কোনোবাই যদি আইনখন নামানে, টিভিত লাইভ টেলিকাষ্ট ওলাই আছে, তাৰমানে মই আইন ভায়লেট কৰিছোঁ।
गति के स्टेज गई पुलिस दिगदारी नक कि टिभि जाके आम साढ़े एगारटार पद देखी सकोरे नाम एक एफ आई आर हम आईन आदालत घूरा घूरी कष्ट पा कारण आईन थे आईन भायलेट करो ना आईन चेलेज पे कोर्ट जो आम आईन भल पा ना सरकार डिक्टेटरशिप कर उच्च न्यायालय गई आईन बिल कर पे कि मैं न्यायालय तो नाजा आईनो आसे और आईन नामानीम यह कथा तो हम नारे एफाले स्वास्थ्य विभाग एस ओ पी आनफाले निशा एपर लेकिन शिल्पी विहु अनुष्ठान इार मजद विभ्रांत राइज ब्यूरो रिपोर्ट न्यूज 18 नॉर्थ ईस्ट। सलनी हल जुबिन सम्पूर्ण नतून रूप जुबिन विहु मंच जुबिनर मनोज्ञ अनुष्ठान दुबसरिया विरतर अंत महानगर खारघली विहु मंच पुनर जुबिने आरम्भ करिले संगीतर यात्रा शिला एलबाम एटी गीते जुबिने आरम्भ कर संगीतानुषान बुर गल उपस्थित सको जुबिन प्रेमी यार पाछत सहशिल्पी मेघना शताब्दी और भानुप्रियार सहित जुबिने परिवेशन करिले इटुर पिछत सीटुक जनप्रिय गीत সংগীতানুষ্ঠানৰ মাজতে জুবিনৰ ঘোষণা জুবিনৰ স্থায়ী ঠিকনা হ'ব খাৰঘুলি খাৰঘুলিত পাতিব কাইট ফেষ্টিভেল শিলা ফেষ্টিভেল পাতিব খাৰঘুলিত আৰু এৰে অহা বছৰ মই ইয়াত পাৰমানেণ্টলি আহিম যতদূৰ আছো ফ্লেট ছেট সব লৈ ইয়াত থাকিম গুণাগান লাগে ইয়াত থাকিম লং লাইফ খাৰঘুলি কিন্তু কিয় বদনামী হয় জুবিন বেছি দেরি নকৰো কাৰণ সদায় নিয়ম ভঙাৰ প্ৰথম মানটো মই অসমত সো আকৌ বদনামটো মই খাম 11টা দিছিলে 12টা বাজিলে সেই ঘৰতে 12টা বাজিব এনিৱে অলপ সময় মিলাব লাগিব সবে निशा दस बजि पंचाश मिनिटत मंच गीत परिवेशन उठा जुबिने अनुष्ठान सामरे निशा बार बजि पंचलिश मिनिट मार्जित शांत समाहित जुबिनर प्रथम संगीतानुष्ठने मंत्रमुग्ध करिले सकलो स्तरर संगीत प्रेमी अवश्य दुबछर पाछत बिहु मंच गीत परिवेशन करिलेओ जुबिनर कण्ठत शुनिबलै पोवा नगल नतुन गीत
পুরনি আর গতানুগতিক গীত পরিবেশন করিয়ে অনুষ্ঠান সামরাত আক্ষেপ রয়ে গেল বহু অনুরাগী। ক্যামেরাত অঞ্জনর সহ হীরকজ্যোতি মালাকারর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। রঙালী বিহু উপলক্ষে রাজ্যের কেবাটাও তেল ডিপুয়ে গ্রহণ করেছে আদরণীয় পদক্ষেপ। জাতীয় সাজপার পিঁধি কর্তব্যত মনোনিবেশ করলে কর্মচারী গ্রাহকলে যাচিলে বিহুয়ান। সংস্কৃতি প্রতিটা তেল ডিপু কর্তৃপক্ষের আদরণীয় পদক্ষেপ, জাতীয় সাজপারত কর্মচারী গ্রাহকক দিলে বিহুয়ান। পহিলা বহাগর এই ভাললগা দৃশ্যটো রঙিয়ার এসপি পেট্রোল পাম্পর। বিহু বলে জাতীয় সাজপারত কর্মত মনোনিবেশ করলে তেল ডিপুটোর কর্মচারী সকলে। ধুতি গেঞ্জি পরিধান করে গ্রাহকক তেল দিলে ডিপুটোর পুরুষ কর্মচারী সকলে। আনহাতে মেখেলা চাদর পরিধান করে কর্তব্যত যোগ দিলে মহিলা কর্মচারী সকলে। কেবল ইমানেই নহয়, তেল ডিপুলে অহা প্রতিজন গ্রাহককে যাচিলে বিহুয়ান। দেখিছো ইয়াতে ইমান ধুনিয়াকে মানুহখিনিয়ে, মানে যোনে তেল দিয়ে ইমান ধুনিয়াকে গামোচা ধুতি পিন্ধি পেলায় মোক ইয়াতে সম্বর্ধনাও জনালে, মানে গামোচারে বড় ভাল লাগিছে। তো মানে এটু এটা মানে নতুন দৃশ্য এটা দেখিবলে পাইছো। এনেকুৱাকেতো আমার অসমীয়া সংস্কৃতিটো মানে তেনেকে কন্টিনিউ হয়ে থাকি। তেল ডিপু কর্তৃপক্ষের এনে পদক্ষেপক লৈ সন্তুষ্ট কর্মচারী সকল। একই প্রশংসনীয় পদক্ষেপ গোয়ালপাড়ার এইটো তেল ডিপুর। জাতীয় সাজপার পরিধান করে নিজের কর্তব্য সুচারুরূপে পালন করে গেছে ত্রিপতি অয়েল সার্ভিসের কর্মচারী সকলে। বিহুত ঘরলৈ যাব নোৱাৰিলেও ডিপু কর্তৃপক্ষের পদক্ষেপক লৈ বুঝাব নোৱাৰা অনুভব তেওঁলোকৰ। আর আমি বহুত মানে ভাল লাগছে কাম করে থাকাতে, আমার এতে ছুটি নাই, আমি পেট্রোলতে ব্যস্ত হয়ে থাকো, তেল মারা থাকি ব্যস্ত হয়ে থাকো, আর করে থাকিম ভবিষ্যৎ আর ভাল লাগে। কর্তব্যের ব্যস্ততার মাজতে বিহু উদযাপন করিলে আরক্ষীয়ে খাকি পোশাকের পরিবর্তে আরক্ষীক দেখা গেল বিহুর সাজত। তেজপুর আরক্ষী চাউণ্ডত উদযাপিত রঙালী বিহুর অনুষ্ঠানত উপ আরক্ষী অধীক্ষক ডক্টর রশ্মিরেখা শর্মার বিহু গীতর তালে তালে বিহু নাচি আনন্দত আত্মহারা হয়ে পড়িল এই সকল আরক্ষী। ককাল ভা আঙি ভাঙি নাচা হেরা নাচনি, ককাল ভা আঙি ভাঙি নাচা হেরা নাচনি, ও নাচনি তেহে তোমাক, তেহে তোমাক লাগিব ভাল। আর আমার যে পরিচয় পরিয়ালবর্গ আছে সবকে রঙালী বিহু হয়েছে কারণে এইখান পাতা হয়, আর এইবার প্রথমবার মর ইয়াতে জয়েন করা ডেমা হয়েছে। সংস্কৃতির প্রতি কিবা এটা করবলে নালাগে ধন জন, লাগে মাত্র সংস্কৃতির প্রতি কিবা এটা করার মন। এয়াই আমার চির আদরের চির স্নেহর খেপা হল রঙালী। রঙিয়ার পর ইনামুল ইসলাম, গোয়ালপাড়ার পর রিঙ্কু দাস আর তেজপুরের পর হেমন্ত কুমার নাথ, নিউজ 18, অসম নর্থ ইস্ট।